আমি একা আনা উঠ যাই আহা। তাৰপিছত সিহঁতে কৈছে নাযাওঁ আমি, তাৰপিছত ইহঁতক বোলা কৈছে আ যাওঁ, তাৰপিছত ইহঁতে কৈছে আমি নাযাওঁ ছাৰ, আমি একা নাওঁ ইতে উঠি আহিলোঁ। তাৰপিছত কৈছে নাই আ যাওঁ আহ, তাৰপিছত ইহঁতে ক'লা যৌ পিছা যাম গো, এই আমি ছাৰে যদি উঠাই লৈ যাব খুজিছে আমি আৰু যাওঁ। তাৰপিছত ইহঁতে গেল যাই নাও, তাতে টিকট কাটিলা নাওঁ উঠিলা, নাওঁ উঠি যাই থাকোঁতে মাষ্টৰে তাৰমানে এনেকুৱা ব্যৱহাৰ কৰিছে, তাৰমানে কান্ধত ধৰা ধৰি কৰিছে, দুয়োটাই বোলে কান্ধত ধৰিছে, কান্ধত ধৰি লৈ যাই আছে, লৈ যাই থাকোঁতে বোলে আমাৰ ছোৱালীটো বোলে কান্ধৰ পৰা গুচাই দিলা, প্ৰথমতে গুচাই দিয়াৰ পিছত তাইকো বোলে উঠাই লৈছে, তাইক আকৌ সিটো ছোৱালীকো আকৌ কান্ধত ধৰিব লাগে পুৰা লৈছে, লৈ আমাৰ এই লাজে অপমানে মাষ্টৰক দেখি আৰু নাচাই, আমাৰ এই পানী জুলি মাৰি মাৰি আহি আহি কিবা এটা কৈছে ছাৰ আমি ঘূৰি যাওঁ ঘূৰি যাওঁ, মাষ্টাৰে বোলে কয় নহয় যাওঁ আৰু অলপ আগৈ যাওঁ, তাৰপিছত নাৱৰীয়াই বোলে কয় আমি নাজান যাওঁ আৰু সিফালে নাযাওঁ, তাৰপিছত আকৌ ছাৰ হেৰিয়া মাষ্টৰে বোলে কয় নহয় যাওঁ পইচা দিম যাওঁ আৰু অলপ আগৈ যাওঁ, তাৰপিছত বোলে হেৰিয়া মাষ্টৰে হেৰিয়া বোলে কৈছে এই নাৱৰীয়াজনে বোলে কৈছে সিফালে আৰু গাড়ী ৰাখবা নোৱাৰি, গতিকে আমি যাব লাগিব ইফালে। আমাৰ এতিয়া শিক্ষকজনৰ ওপৰত এইটোৱে অভিযোগ, তেওঁ আমাৰ ছোৱালী দুজনীক তাৰমানে ধৰ্ষণ কৰিব লৈ গৈ আছিল, ধৰ্ষণ কৰিব নাপালে এই নাপালে তাৰমানে নাৱৰীয়াজনে আমাক বচাই আনিলে, নাৱৰীয়াজনে তাৰমানে ছোৱালী দুটা দুখ দুৰ্গতি দেখা পায় কান্দন মোৱা হৈছে ছাৰ আমি যাওঁ ছাৰ আমি যাওঁ, তাৰপিছত সেই মুহূৰ্ততে তাৰমানে মাষ্টৰে কয় পইচা দিম 200 টকা দিম যৌ নাৱৰীয়া আৰু অলপ লৈ যাওঁ। দুখৰ বিষয় অতি বেয়া ঘটনা, এতিয়া আৰু বেয়া ঘটনা নাই, আমি এইটোৱে বিচাৰোঁ বুঢ়া জীৱনটো এটা চাকৰি কৰিব নোৱাৰা কৰি দিব লাগে, আৰু তাৰ উপৰিও দুখীয়ে শাস্তি পূৰা পাব লাগে, পূৰা শাস্তি পাব লাগে দুখীয়ে, তাৰ চাকৰিৰ পৰা নিলম্বিত কৰিব লাগে। গাৰ্জেন হিচাপে মই এইটোকে কৈছোঁ, মানে ইয়াৰ শিক্ষাৰ মানে কোনো হেৰি নাই, গুৰুত্ব নাই, ল'ৰা ছোৱালী ক'ত গৈছে কি কৈছে, হেডমাষ্টাৰ এজন উপস্থিত থাকোঁতে তেওঁ কেনেকৈ দুজন অকণমান ল'ৰা ছোৱালী কেনেকৈ তেওঁ বাহিৰলৈ লৈ যাব পাৰিব, ছোৱালী দুজনে যি দুজনী ছোৱালী গাভৰুৱা হোৱা নাই, হেডমাষ্টাৰ কি কৰি আছিলে, আগতে অভিযোগ আছে, তাৰ আগতে বহুত অভিযোগ আছে। চৌব্বিছ ডিচেম্বৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ বিয়লি 3 বজাৰ পৰা নন ষ্টপ। Collect your passes now.